स्वागतम जानाइछो मोर यूट्यूब चेनेल पल्लवी मेधी अफिशियल। आशा करिछो आपनालोक सकलोरे भाले मोरो भाल। गाड़ी लरी आछे आसलते आजि एटा जायगात गई आसो माने हत्खेबाड़ी न सत्र पाठशालार पिने आरो तात गई आसो माने आजि मोर डांगर लरा होस्टेलत थाके आपनालोक सकले जाने आरो मय आजि डांगर लरा सरले गई आसो बहुत दिन जाओ ना सी जेतियारपा लकडाउन खोलारपा जेते स्कूल खुलिले मैं तेतियारपा ताक देखाई ना के माझे माझे वीडियो कॉलिंग कथा पातु तथापितु सी माने मुखखन नेदेखुवाय इमान लाज करे और आपनालोकक मैं कैसुए आगते डांगर लरा खुबे लाज करे एतिया अकमान लाज तो भांगिसिले किन्तु एतिया आरो आको मुख देखिलेओ माने सी लाज करे बहुत दिनर मूर देखिबो सी लाजे करिबो तथापितु ताक जदि पारु मैं देखुवाय थाकिम मने मने आपनालोकक किन्तु ओपेनली सगे आपनालोकक देखाय निदिबो इमान लाज करे आरो जदि पारु मैं आश्रम गई आसो जीतुक मैं आश्रम भरखिओ आपल देखर कारण चेस्ा कर आज मैं अक गई थका ना क्या मोर मानुजन गई आसे नमस्कार आम पूरा एकदम आश्रम जीतुक आम कृष्णगुरु है एक्सुअलि सो आम सैनिक मैं चादर मेखला ह्विट कलर बगा पीरण पिंधि लैसे तैनक आम जा ग्रीन कलर गामोसाओ आ আমার আশ্রমত মানে এনেকে গ্রিন কালার গামোচা লব লাগে সো আমি এতিয়া আশ্রম গৈ আছো উলাইছো ঘৰৰ পৰা তার 12:30 বজাত পৰীক্ষা শেষ তার এক্সাম চলি আছে হাফলি আৰু এক্সাম শেষ হোৱাৰ পিছত তাক আমি লগ ধৰিব লাগিব আৰু হি কৈছে হি মানে গান শুনি খুব ভাল পায় সো কিবা মেমৰিত গানো সোমাব যাব হঠেবাৰি লৈকে লৈ আনিব লাগিব टाउन लेके लई आनी पे ठीक है तीय ताते गई पे क्या कभी देखाम और पारो जो मजते और रास्त क्या जो आम देखाओ देखाम ठीक है तीय गई थको इतना और मैं बेलतला बजार अक देखाई दे अपना मैं खूब भल पा बेलतला बजार सब्जीवी एने के देखी तार पिछते कपड़ सपुर इपिने ऊल्स से देखा आसो दे बजार सजार देखिले माने नाम मन जाए उपाय ना देरी मैं इनके शल मानने बजार देखिले नाम मन जाए पहाड़िया मानुबा लने बजारबूर जोरे नहक माने पहाड़िया मानुबिलाके एनेके बजार लई आनिले मोर माने खूब भाल लागे तेउलुकर पा बजार लबर गने खूब मन जाय आरो या हे इटा ठंडा आहिल जेतुके इटा ठंडा कपुर बिलाक बेसी उलाइसे स्वेटर जैकेट एब्लाक बेसी के उलाइसे सबला हेले गोयसु इतना तो जाम तो आसे और रास्तार जाम खी पा भाभी माने जितिया रिटर्न हम तार लरारगुरी जदि बजार थकब सर कारण राति थके बेलतला बजार राति थके कारण आम मानने सब्जी लब सुम पार और प्रायभगे आम रविवार बेलतला बजार आहे सब्जी बजार कर मैं ना दे मैं ना मैं कारण मानने कि खूब मन जाए और जीत निकी घर थको मैं इमान एलेहुआ छाली लरा तो गुरी मन ना जाए सर तो गुरी पर सो लगे माजे माजे और केने के कम मैं जाम देर बेलतला बजार तक घर थको मानने ऊल्बा मन ना जाए मैं आगते कैसो मैं सीमान ऊल् नाथको इतना एक कदम मैं इन ट्रेवल से अपना कैसए ये बिया भंटीहतर मानने कि बच्चा एमहत गलो दिशे मैं भिडिओ तारको मोर नगले नोर लाइज बहुत दिन कई आसे सी मैंने मुख चुख फुल मैं नगले हजार हमको मैं तर मा है देवता देवत बेलेग और सदा माकजनी बेलेग तो अक मोर सी क्या कभी कथा शेयर करे देवतको कये सब कह फोन कर पापा दिया कह दिए मैंने पापाक कह अक भयो कर पापा सौते मोबाइल बेसि भय कर सी इतना मोबाइल मैं भय तो नाखा इतना मैंने कि मूक कय मैंने कथबूर और सी अक लाजकिया विराट लाजकिया कि घर जैसे ना एनका है हेरी मैं दुदिन सी कू नामा के थके मानने रेयर और अलग अलग मात एनका ना कि दुदिन पीछते नीलाज हो जाए निजे निजे सबके माते उत्पात करके मैंने रूम तो नोल दुदिन
কিন্তু ইতিয়াৰ আজি যাও বহুত দিনৰ মূৰত কিমান মামা দেখা নাই তাক দুমা দেখা নাই না ছেপ্টেম্বৰত তাক হোষ্টেলত থোৱা গৈছিলে হ্যাঁ ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ইয়েস এই দুমাহে হ'ব দুমাহে হ'ব মই দুমাহ হলেই দিয়া হ্যাঁ মই এতিয়া তাক গৈ আছো আজি চাবৰ কাৰণে ই অলি আহাও কথা মই আপোনালোকক আগৰ ভিডিঅটো কৈছো মই তাৰ লগত ভিডিঅ কৰি দেখুৱাব পাৰিম আপোনালোকক কাৰণ সি আহিব কিন্তু এতিয়া কোন তাৰিখে বা আহে এতিয়া গম পোৱা নাই সেইটো আজি গম পাম কেতিয়া আহে ঠিক আছে তেতিয়াহ'লে এতিয়া আমি গৈ আছো আপোনালোকক দেখুৱাই যাম আমি আহি আছো পাম আৰু বেছি দেৰি নাই প্ৰথমতে অকণমান ভিতৰত গৈ পেলাই আশ্ৰমৰ ভিতৰত সেৱা চেৱা কৰি ল'ম কাৰণ এতিয়াও সময় আছে সি বাৰটা বাজিছেহে এতিয়া তাৰ 12:30 বজাত এক্সাম শেষ আৰু পাই যাম সেইবিলাক খেতি এনেকৈ চাই বিৰাট ভাল লাগে পথাৰ চথাৰ এনেকৈ দেখিলে খুব ভাল লাগে আৰু এতিয়া গৈ আছো আমি আৰু ভালো লাগি আছে ল'ৰাক দেখা পাম অলপ পিছত প্ৰথমতে মই সেৱা কাঢ়ি ল'ম তাৰপিছতহে তাৰ ওচৰলৈ যাম আশ্ৰমৰ ভিতৰত যাম প্ৰথম আৰু যদি পাৰোঁ মই আশ্ৰমৰ ভিতৰত অলপমান আপোনালোকক দেখুৱাম আৰু যদি নোৱাৰোঁ নোৱাৰিলেতো নাই ঠিক আছে তেতিয়াহ'লে গৈ আছোঁ পামেই আৰু বেছি দেৰি নাই আশ্ৰম পালোঁ আমি এতিয়া এয়া আমাৰ কৃষ্ণগুৰু আশ্ৰম আৰু এতিয়া ভিতৰলৈ যাম মই আৰু এওঁ চাকি কিনিব গৈছে আশ্ৰম আহি আছোঁ এয়া ভিতৰত এয়া আমাৰ কৃষ্ণগুৰু আশ্ৰম খুব ধুনীয়া এটা পৰিৱেশ মানে খুবেই ধুনীয়া পৰিৱেশ আমাৰ আশ্ৰমৰ এনেকৈ চব কৰি আছে ইমান ভাল লাগিছে চাওক আহি আছো চাই দিয়া এবাৰ আমি এতিয়া ইয়া মোকো দেখুৱাই দিছো দেখুৱাই দিয়া আহি আছো এতিয়া আশ্ৰম অকণ ভিতৰলৈ যাব লাগিব সেয়া আৰু দেখুৱাই থাকিম আপোনালোকক অখণ্ড একনাম কীৰ্তনৰ বাবে কিছু আগধন আমি এইখন আমাৰ প্ৰভুৰ আসন আজি বহুত মানুহ আছে ইয়াতে আশ্ৰমত আজি বহুত মানুহ আশ্ৰমত আজি আশ্ৰমত বহুত মানুহ আছিলে আমি এতিয়া সেৱা কৰি আহিলোঁ আশ্ৰমৰ পৰা খুব ধুনীয়া পৰিৱেশ দেখিছে আপোনালোকে পৰিৱেশটো আৰু এতিয়া মই হোষ্টেলৰ পিনে যাম ল'ৰাৰ ওচৰলৈ যাম সি চাগে হয়তো এতিয়া পৰীক্ষা দি ওলালে আমি চাকি তাকি জ্বলালোঁ ভিতৰত আৰু আজি বহুত মানুহেই আছে আশ্ৰমত আহিছে ইমান দিন আহিব পৰা নাছিলে হয়তো সেইকাৰণে আহিছে অঁ তাতে আৰু ময়ো আজি প্ৰভু ঈশ্বৰৰ কৃপাত আহিব পাৰিলোঁ এনেকৈ আজি বহুত ভকত আছিলে আমাৰ আশ্ৰমত বহুতেই ভকত আহিছে আৰু ইপিনে কাম চলিও আছে আশ্ৰমৰ বহুত কিবা কিবি কৰি আছে এতিয়া ঠিক আছে এতিয়া মই ল'ৰাৰ ওচৰলৈ যাওঁ হোষ্টেলৰ পিনে মাস্কখন
এই সকল হল আমাৰ কৃষ্ণগুৰু বিদ্যাজ্যোতিৰ শিক্ষাৰ্থী হয় আৰু পল্লৱী মেধিৰো বহুত ভাল ফেন হয়। এই গোটেই কেইজনী আহিছে, এই আশ্ৰমৰ ষ্টুডেণ্ট হয়। মই দেখুৱাম ৰব তাক অকণমান, এই আকুনাত মোৰ লগত ওলাই যাবৰ কাৰণে আহি বহি আছে, মই দেখুৱাম হা মনে মনে। ডিকিত হেৰি ব্লেংকেটখন ডিকিত দি দিয়াচোন, সিহঁতে ওলাই যাবনে? দেহা তুমি ব্লেংকেটখন ওলাই লোৱাচোন, হেৰি ডিকিত থৈ দিয়া আগে, ডিকিটো খুলি দিয়া বিজু, সি বিৰাট লাজ কৰে। না তুমি হেৰিত লৈ যাব লাগিব, না পুৰিব নহ'লে। গোসাঁই মণিটো কিনাই গ'ল ল'ৰাটো জানেনে, ইমান ধুনীয়াকে মানে শকত হৈ আহিছিলে ঘৰত, এতিয়া সেইখিনি গ'ল। হাই কোৱা, খবৰ কি কোৱা? মই ইমানে কৈছো কিয় মোৰ এইটো ইউটিউব ভিডিঅ' বেটা নকৰে এনেকুৱা, সেয়াই লাজকুৰীয়া কৈছো নে মই। এতিয়া তাক ওলাই লৈ যাম অকণমান, তেওঁৰ লগৰ এটাও আহিছে ইয়াত, সিহঁতে যাকে ধুনীয়াকৈ কৈছে। তুমি ই হ'ল লাজকুৰীয়া, খীণাই গ'ল ল'ৰাটো জানেনে, বিৰাট খীণাই গ'ল, মোৰ সেইকাৰণে বিৰাট বেয়া লাগিছে, সি নাখায় একদম নাখায়। বিজু এচিটো দি দিয়া অলপ, এতিয়া আমাৰ লগত ওলাই যাব অকণমান, কিবা খাব বোলে, গানো ভৰাব। তাৰপিছত পৰীক্ষা কেনেকুৱা হ'ল সেইটো কোৱা? ঠিকে হৈছে, ঠিকে হৈছে, চায়েন্সটো অলপমান হেৰি হৈছে, চায়েন্স বেয়া হৈছে অলপমান, খেচিং হৈছে। কিমান লিখিছোঁ? 60 আপে লিখিছোঁ, কিন্তু অলপ খেচিং এটা হৈছে। আৰু ইংলিছত? ইংলিছ ঠিকে আছে। আৰু হেৰি হিন্দী এইবিলাক মেথ চব ঠিকে হৈছে। তোমাৰ কেনেকুৱা হৈছে বাবা? ভালে হৈছে। অঁ কোনটো ছাবজেক্ট বেছি ভাল পোৱা? মই মেথছ। বা আৰু ই ই আমাৰ একেবাৰে বেয়া পায় মেথছ, একেবাৰে বেয়া পায়, ই ইংলিছ খুব ভাল পায়। ঠিক আছে, এতিয়া ল'ৰাটো অকণমান লৈ যাওঁ ওলাই, তাক অকণমান কিবা খুৱাই আনো না, ঘৰলৈ যাব সি বোলে কেইদিনমান পিছত পৰীক্ষা শেষ হ'লে। মই আপোনালোকক সেইদিনাখনি আৰু ইয়াৰ আগৰ ভিডিঅ'টোতো কৈছোঁ যে তাক ঘৰলৈ নিম, চাই দিয়া এবাৰ, হাঁহি দিয়া ভালকৈ। তোমাৰ টিকটকত চোন একদম মোৰ লগত কি ধুনীয়াকৈ ফ্ৰীলি কৰিছিলে, এতিয়া কিয় ইমান লাজ? মই কৈছোঁ না তাৰ বিৰাট লাজ, এই লাজতে মুখখন ঢাকি মেলি কিবা হৈ গৈছে, ল'ৰা একেবাৰে ডাঙৰেই হৈ গ'ল মোৰ। ল'ৰা ওলাই গৈছে অলপ, আৰু কিবা খাবৰ কাৰণে বস্তু আনিব গৈছে সি। সি মই ক'লোঁ আমাৰ লগতে খুৱাই, সি বোলে নাখায়, লগৰ ল'ৰা ছোৱালীৰ লগতহে খাব হোষ্টেলত। ঠিক আছে, সি তাতেই খাওক বাৰু, লগৰখিনিৰ লগতে খাওক। ময়ো বনাই আনিছিলোঁ মাংস, আৰু সি ইয়াতে আৰু কিবা আনিব গৈছে বস্তু। আৰু এতিয়া অলপ পিছত যামেই ঘৰলৈ, সি ইমান খীণাইছে মানে ল'ৰাটো দেখিয়ে মোৰ বেয়া লাগি গৈছে। একচুৱেলি সি একদম ভাত নাখায়, ঘৰত থাকিলে ধুনীয়াকৈ খায়, কিন্তু হোষ্টেলত আৰু সিমান এটা খোৱা বোৱা কিয় যে নকৰে, ল'ৰাটো একদম খীণাই গ'ল মানে। হাজাৰ হওক, মই মা খুৱাই বেয়াও লাগে। এতিয়া যাব সি আকৌ ঘৰলৈ, আজি নহয় তাৰ এতিয়া এক্সাম চলি আছে, এক্সামখিনি খতম হোৱাৰ পিছত এই ঘৰলৈ যাব। দেখিছে আপোনালোকে, সি বিৰাট লাজকুৰীয়া, সি একদমেই কথা ক'ব লাজ কৰে, মোক কৈ আছে তুমি নকৰিবা দেই, নকৰিবা দেই, ভিডিঅ' নকৰিবা। এতিয়া দেউতাকৰ লগত গৈছে, মোৰ লগতো নাযায়, মোক কৈছে তুমি থাকা গাড়ীত, তুমি যাব নালাগে, মই আৰু পাপা যাম, পাপাক যি খোজে তাকে দিয়ে যে সেনেকুৱা। আৰু এতিয়া তাক আকৌ হোষ্টেলত নমাম, নমাই পেলাই
আমি গুছিয়ে যাম, তাক এতিয়া হোষ্টেলত নমাই দিম। ইয়াৰ পৰা বস্তুখিনি লোৱাৰ পিছত খোৱা বস্তুখিনি, তাৰপিছত তাৰ বজাৰ চজাৰো আনিছোঁ, ব্লেংকেটো আনিলোঁ, গালিও খালোঁ মই। সি কিবা মোক জেকেট আনিব দিছিলে, মই পাহৰি থাকিলোঁ। এতিয়া কৈছোঁ তুমিতো যাবাই, সি মানে সোনকালেই যাব পৰীক্ষা শেষ হোৱাৰ লগে লগে, তো তোমাক মই তেতিয়া দি পঠিয়াম দিয়া। কৈছে মই ঠাণ্ডাত থাকিম নেকি। একচুৱেলি আমাৰ গুৱাহাটীৰ পিনে ইমান ঠাণ্ডাটো পৰিছে যদিও ইমান জেকেট পিন্ধিব লগা হোৱা নাই, কিন্তু ইয়াতে সৰ্থেবাৰীত মানে অকণমান ঠাণ্ডাটো পৰিছে, ৰাতিলে যথেষ্টখিনিয়ে ঠাণ্ডা পৰে। কিন্তু এতিয়া গৰম আছে ন বিজু, এতিয়া বহুত গৰম আছে। দিনৰ ভাগত মানে গৰমটো থাকে, ৰাতিৰ ঠাণ্ডাটো পৰে, সেইটো কাৰণে ময়ো আনিব পাহৰি থাকিলোঁ। আৰু আশ্ৰমত মানে মই এটা বস্তু দেখিছোঁ, এই চবেই মানে অনবৰত মাস্কখন পিন্ধিয়ে থাকে তাতে আশ্ৰমত। এতিয়া আৰু ল'ৰাক থৈ পেলাই মই ঘৰলৈ যাম, তেতিয়া আপোনালোকক দেখুৱাই থাকিম, ঠিক আছে? ল'ৰা গ'ল এতিয়া, মানে হোষ্টেলৰ ভিতৰলৈ গ'ল, ৰ'দ দিছে পাই বিৰাট, ইফালে আহিল ৰ'দ। ল'ৰা গ'ল এতিয়া আৰু সি দুখেই কৰিছে, তথাপিতো যাবই সি, একো নাই, পঢ়ি আছে কাৰণে সি থাকিবতো লাগিবই। চ' এতিয়া সি গ'ল, এতিয়া আমি যাম আৰু, এওঁ থ'বলৈ গৈছে ভিতৰলৈ। আমিও মানে কি ভাত খাওঁ বুলি ভাবিলোঁ, কিন্তু ভাত ইয়াত নাপালোঁৱেই, তো নোপোৱাৰ কাৰণে আৰু চাওঁ এতিয়া ক'ৰবাত যদি কিবা খাওঁ আৰু। মানে দেৰিও হৈ গ'ল, তাক সৰ্থেবাৰীলৈও লৈ গ'লোঁ টাউনলৈ, তাৰো কিবা কিবি কাম আছিলে, সেইবিলাক কৰি মেলি আহোঁতে দেৰিয়ে হৈ গ'ল। আমি যে আহোঁ ভাত শেষ হোটেলত, কৈছে বনাই দিওঁ, কিন্তু বনাই দিলেও আমাৰ বহুত দেৰি হৈ যাব, সেইটো কাৰণে আৰু এতিয়া চাওঁ ক'ত কি খাওঁ। ঠিক আছে, ল'ৰাক এৰিলোঁ এতিয়া, সি আকৌ তাৰ কালিৰ পৰা আৰু এক্সাম আছে। ঠিক আছে, তেতিয়াহ'লে গৈ থাকোঁতে আপোনালোকক দেখুৱাই যাম। এতিয়া ওলাই আমি আহি আছোঁ। মই কি কৰিলোঁ, ইমান গৰম ধৰিছে, মই সদায় ক'ৰবালৈ আহিলে এনেকৈ আশ্ৰমত বা নামঘৰত এনেকৈ আহিলে কাপোৰ এযোৰ লৈ আহোঁৱে, মানে কুৰ্তি। চ' মই লৈ আহিলোঁ গাড়ীতে, লৈ আহি পেলাই, ৰ'দটো ইমান বেয়াকৈ পৰিছে নহয়, লৈ আহি পেলাই তাৰপিছতে আৰু গাড়ীতে চেঞ্জ কৰি ল'লোঁ। লৈ এতিয়া গৈ আছোঁ, এতিয়া আৰু ফ্ৰী একদম, চাদৰ মেখেলা এযোৰ চেঞ্জ কৰি এতিয়া আৰু গাড়ীত গৈ আছোঁ। এয়া চাওক, মানে মোৰ ভণ্টি হয়, মোৰ ঘৰত যোনজনী ভণ্টি থাকে, সেই ভণ্টিৰ ভনীয়েক, মানে মোৰ খুৰাৰ সৰু ছোৱালী, তো তাই ঘৰৰ পৰা মানে পাঠশালাৰ পৰা সৰ্থেবাৰীলৈকে আহিছে, তাই আজি আমাৰ ঘৰত যাব একেলগে। হা, অঁ অঁ অঁ, আৰু আপোনালোকক দেখা সৰ্থেবাৰী মেইন একেবাৰে কাঁহ পিতল, এইবিলাক কাঁহ পিতলৰ দোকান, আপোনালোকে জানেই যে সৰ্থেবাৰীত কাঁহৰ বাচন পোৱা যায়, আৰু সৰ্থেবাৰীখন বিখ্যাত এইটো কাৰণেই, কাঁহৰ বাচনৰ কাৰণেই। আৰু ইয়াৰ পৰাই গুৱাহাটীলৈ যায় হয়নে কাঁহৰ বাচন? অঁ, ইয়াৰ পৰাই যায়। আৰু এতিয়া আমি গৈ আছোঁ, এতিয়া মোৰ চেঞ্জ হৈ গ'ল কষ্টিউম, আৰু এতিয়া মোৰ মানে খুব এটা স্বভাৱ যে ক'ৰবালৈ এনেকৈ গাঁৱৰ পিনলৈ আহিলে বজাৰ কৰাটো, ক'ৰবাত মাছ দেখিছোঁ নেকি, চব্জি দেখিছোঁ নেকি, ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ তেনেকৈ, এতিয়া চাই যাম। বিজু চাই যাবা, হেৰি বজাৰ নহয় দেই, এনেকৈ যে ৰখি থাকে যে ৰাস্তাত, এই তেনেকুৱা মাছৰ দোকান চোকান মানে কি বজাৰ, পালে লৈ যাম, সৰু ল'ৰালৈ মাছ লৈ যাম, মই কুচিয়া মাছ খুব ভাল পাওঁ, তাৰপাছতে আৰু তাৰ কাৰণে মাগুৰ শিঙি এনেকৈ পালে লৈ যাম। এতিয়া গৈ আছোঁ, চাই দে এবাৰ, তোৰ কেইদিনৰ ছুটি? 10 একদম, কোন তাৰিখে আহিবি? 17 তাৰিখে, দেৰিকৈ আহিবি দে। অঁ নহয়, হেৰি গুণু গুণু 17 তাৰিখে আনিব নাযাওঁ নহয়, গুণু চেঞ্জ হৈ গ'ল, ই পৰহিয়ে আহিব বোলে, মানে সেই তাৰিখে আহি পেলাই সেই হেৰি ৰবিবাৰে যাব, যাবি দে, পঠিয়াম দে কিবাকে, থাকিলি দেচোন দুদিনমান, কি হ'ল? মায়ে 20 তাৰিখে আহিব, 17 তাৰিখে আহিব ন, যাবি দে পঠিয়াম দে কিবাকে, থাকচোন দুদিনমান, আহিছে যোৱাৰ ডেট ঠিক কৰি আহিছে মানে। এতিয়া আমি গৈ আছো, এইখিনি কি নো, এইখিনি জেগাৰ নাম কি? তই নাজান, এৰে আপি হয়,
এতিয়া কোন বতৰটো এই এখিনি ছায়াখিনি পালে ইমান ভাল লাগে আকৌ ৰদটো পৰিলে মোৰ মুখতে পৰে আহি পেলাই ঠিক আছে গৈ আছো আপোনালোকক দেখুৱাই যাম আপোনালোকক এটা বস্তু দেখুৱাম হা আমাৰ সবেই শুই আছে একেবাৰে টোপনি গমে নাপায় আন্ধাৰো হৈ আহিলে আৰু গৈ আছোঁ বহুত জামত ফচিলোঁ আচলতে আমি যাম বাইদেউ গৈছিলে আনকালে ইমান বজাৰ চাওঁ মানে কি আহিলে মাছ চাছ দেখুৱে কিবা আজি কি হ'ল মানে নেদেখিলোঁ সেইটো কাৰণে নিম বুলি ভাবিছিলোঁ এতিয়া নিয়াও নহয় আমি এতিয়া নলবাৰীৰ পৰা ওলাইছোঁ হেনো সত্ৰবাৰী হৈ আহি নলবাৰী হৈ আহি বিৰাট জামত ফচিলোঁ ইয়াত আৰু নাপামে চাগে এতিয়া আৰু গাঁও অঞ্চল এৰি আহিলোঁ মানে এতিয়া আৰুৱে পালোঁ আমি তো এতিয়া গৈ গৈ বেলতলা বজাৰতে বজাৰ কৰিব লাগিব আমি কি পাইছোঁ পাইকাৰ কুচি পাইছোঁ চ' নলবাৰীৰ ভিতৰতে আছোঁ মানে এইখিনি আৰু ইয়াত এখন খুব জনপ্ৰিয় মানে এখন ৰেষ্টুৰেণ্ট আছে প্ৰণীতা ৰেষ্টুৰেণ্ট চ' তাতে মোৰ মানুহজনে চাহ খাবলৈ গৈছে আমাকো লগ ধৰিছিলে কিন্তু মোৰ আৰু এতিয়া মন নাই খুব ভাগৰ লাগিছে আমি দুজনী গাড়ীতে বহি আছোঁ তেওঁ টোপনি লাগিছে কাৰণে চাহ একাপ খাব গৈছে মই দেখুৱাই আছোঁ ৰেষ্টুৰেণ্টখন চবেই জানেই মানে প্ৰণীতা ৰেষ্টুৰেণ্ট বুলি ক'লে চবেই জানে ৰাস্তাৰ কিপিনে লাইট যে জ্বলি আছে ভালকৈ ধৰিব নোৱাৰিব তথাপিতো এখন প্ৰণীতা ৰেষ্টুৰেণ্ট হয় আৰু জানা মানুহখিনিয়ে জানে মানে যে ইয়াত প্ৰণীতা ৰেষ্টুৰেণ্টৰ কথা মিঠাইবোৰ বিৰাট ডাঙৰ ডাঙৰ আৰু বিৰাটেই টেষ্টি হয় মিঠাইবোৰ ন খাইছানে নাই খোৱা মই খাওঁৱেই মানে আৰু আহিলে সোমাওঁৱেই প্ৰত্যেকবাৰ কিন্তু এইবাৰহে মানে ভাগৰ লাগিছে কাৰণে মোৰ সোমোৱা নপৰিল আৰু এইজনীতে টোপনি মাৰি মাৰিয়ে আহিছে খুব শুব পাৰে মানে য'তেই পৰে ত'তেই শুই এতিয়া আৰু ঘৰে পাম লাহে কৰি আন্ধাৰ হ'ল দেখিছে অঁ জোকাওক দে ভালেই হৈছে চবেই জোকাব বোলে তাইক টোপনি মাৰিলেতো টোপনি মাৰা বুলিয়ে ক'ম ন ইমান মাৰে য'তে পৰে ত'তে টোপনি যায় তাই আৰু কি ক'ম এতিয়া আপোনালোকেতো গম পালেই ল'ৰাৰ ওচৰৰ পৰা আহিলোঁ বহুদিন দেখাও নাছিলোঁ তাক সি যাব পৰীক্ষা দি ঘৰলৈ এতিয়া সৰুটোকো ঘৰত থৈ আহিছোঁ এতিয়া যোৱাৰ পিছত মই ফ্ৰেছ হ'ম গা চা ধুই মেলিহে তাক ল'ম মই গা নোধোৱালৈকে তাক নলওঁৱেই য'তেই নাহোঁ মোৰ সেইটো মানে আগৰ পৰা নিয়ম আছিলে মই গা ধুৱে ক'ৰবাৰ পৰা গৈ পেলাই আকৌ আৰু এতিয়া ঘৰলৈ যাম সোনকালে ঘৰ পাম তাৰপিছত ক'ত সোনকালে পাম আন্ধাৰো হ'লেই আৰু এইকেইদিন মানে কি বেক টু বেক মোৰ ট্ৰেভেল হৈয়ে আছে তো এই দুদিন আৰু ক'তো যাব লগা নাই সকলো কাম হৈয়ে গ'ল আজি ল'ৰাৰ তাত যাব লাগিছিল কাৰণে গ'লোঁ ঠিক আছে তেতিয়াহ'লে আপোনালোকে মোক ইমান মৰম দিছে মোৰ চেনেলটো ইমান ধুনীয়াকৈ সকলোৱে আদৰি লৈছে মোক বহুত ধুনীয়া ধুনীয়াও আপোনালোকে কমেণ্ট দিয়ে তাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ প্লিজ সকলোৱে মোৰ চেনেলটো যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব লাইক কৰিব কমেণ্ট কৰিব আপোনালোকৰ যদি কিবা সুধিব লগা আছে মই যিমান পাৰোঁ উত্তৰখিনি দিয়ে যাওঁ আপোনালোকে সুধিব মোক কমেণ্টত আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব যাত যেতিয়া মানে কি বেল আইকনটো দবালে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে চাই থাকিব পাৰিব ঠিক আছে অ'কে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ লাভ ইউ বাই বাই